আগন্তুক চারিদিনলৈ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ, বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট, এই মুহূৰ্তৰ বিগ ব্ৰেকিং, আগন্তুক চাৰিদিনলৈ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ আৰু ধুমুহা। প্ৰচণ্ড গৰমৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, প্ৰচণ্ড গৰমৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী, আগন্তুক চাৰিদিনলৈ ৰাজ্যৰ লগতে উত্তৰ পূবৰ কেইবাখনো জিলাত হ'ব ভয়ংকৰ ধুমুহা বৰষুণ। শদিয়াৰ পৰা ধুবুৰীলৈ আটাইকেইখন জিলাতে বৰষুণৰ এলাৰ্ট জাৰি কৰা হৈছে। এই মুহূৰ্তৰ ডাঙৰ খবৰ, আজিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত কাল ৰূপ ধাৰণ কৰিছে বতৰে। আমি সেই দৃশ্যাংক দেখুৱাম, সেই খবৰ আমি বাৰে বাৰে দেখুৱাই আছোঁ। পলাশবাৰী মিৰ্জা গোৱালপাৰা হোজাই, মঙলদৈ, বঙাইগাঁও, নগাঁৱত প্ৰচণ্ড বৰষুণ আৰু ঠায়ে ঠায়ে হৈছে প্ৰচণ্ড ধুমুহা। ধুমুহাৰ কালৰূপ গোলকগঞ্জতো বিস্তৰ ক্ষতি সাধন কৰে ধুমুহা বৰষুণে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড বৰষুণ, প্ৰচণ্ড ধুমুহা। পলাশবাৰীত বাহনৰ ওপৰত উভালি পৰে প্ৰকাণ্ড গছ, পলাশবাৰীত ধুমুহাই উৰুৱাই নিলে বহু লোকৰ ঘৰ দুৱাৰ, বিশেষকৈ নামনি অসমত ধুমুহাৰ কালৰূপ, সংঘাৰী ধুমুহাত তছনছ হৈ পৰিছে সমগ্ৰ অঞ্চল। আৰু বতৰ বিজ্ঞান কেন্দ্ৰৰ, তাৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰৰ জাননী, আগন্তুক চাৰিদিনলৈ প্ৰচণ্ড বৰষুণ হ'ব, প্ৰচণ্ড ধুমুহা হ'ব। আমি জনাইছোঁ প্ৰচণ্ড গৰমৰ মাজতেই বতৰ বিজ্ঞান কেন্দ্ৰৰ এলাৰ্ট, আগন্তুক চাৰিদিনলৈ ৰাজ্যত হ'ব প্ৰচণ্ড বৰষুণ। এই মুহূৰ্তৰ এটা ডাঙৰ খবৰ, শদিয়াৰ পৰা ধুবুৰীলৈ আটাইকেইখন জিলাতেই বৰষুণৰ এলাৰ্ট জাৰি কৰা হৈছে। শদিয়াৰ পৰা ধুবুৰীলৈ অৰ্থাৎ উজনি, নামনি সকলোতে আগন্তুক চাৰিদিনত হ'ব বৰষুণ। আমি জনাইছোঁ এই মুহূৰ্তৰ এটা বিশেষ খবৰ আমি লৈ আহিছোঁ। ৰাজ্যৰ বিভিন্ন ঠাইত আজি ধুমুহাই সংঘাৰ চলালে, বিশেষকৈ নামনি অসমত, পলাশবাৰী, মিৰ্জা, গোৱালপাৰা, হোজাই, মঙলদৈ, বঙাইগাঁও, নগাঁৱত, মধ্য অসম আৰু নামনি অসমত ধুমুহাৰ কালৰূপ আজি দেখিবলৈ পোৱা গ'ল। আৰু ঠায়ে ঠায়ে বৰষুণ, ঠায়ে ঠায়ে প্ৰচণ্ড বৰষুণ। আৰু বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰ এলাৰ্ট জাৰি কৰিছে, বতৰ বিজ্ঞান কেন্দ্ৰই পুনৰ জাননী দিছে যে আগন্তুক চাৰিদিনলৈ প্ৰচণ্ড বৰষুণ হ'ব আৰু ধুমুহা হ'ব। সকলোকে সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। এই মুহূৰ্তৰ এটা অতি বিশেষ খবৰলৈ আহিছোঁ, বৰষুণ, প্ৰচণ্ড গৰম, তাৰ মাজতেই আহিল এজাক বৰষুণ, আৰু তাৰ পাছতে আহিল এখন বিশেষ জাননী। কালি সেই জাননী অৰ্থাৎ মঙলবাৰে এখন জাননী আহিছিল যে বুধবাৰৰ পৰা অৰ্থাৎ আজিৰ পৰা প্ৰচণ্ড ধুমুহা হ'ব আৰু বৰষুণ হ'ব। আৰু সঁচাকৈ আজি প্ৰচণ্ড ধুমুহা আৰু বৰষুণ হ'ল। আমি দেখুৱাইছোঁ দৃশ্যাংক, ইয়াৰ নামনি অসমৰ দৃশ্য, ইয়াৰ পলাশবাৰীৰ দৃশ্যাংক, মিৰ্জাৰ দৃশ্যাংক আমি দেখুৱাম। মিৰ্জাৰ দেখা পোৱা গৈছে এখন বাহনৰ ওপৰত প্ৰকাণ্ড গছ উভালকৈ পৰিছিল। আমি বিভিন্ন ঠাইৰ পৰা দৃশ্যাংক আমি দেখুৱাই আছোঁ, প্ৰচণ্ড বৰষুণ, হোজাইত প্ৰচণ্ড বৰষুণ, বঙাইগাঁৱত প্ৰচণ্ড বৰষুণ, পলাশবাৰীত ধুমুহাই বিশ্বৰ প্ৰতিপালন কৰে, বিশ্বৰ প্ৰতিপালন কৰিলে আমি দেখুৱাই আছোঁ। কেইবাটাও বাসগৃহ তছনছ হৈ পৰিল, কাল ধুমুহাই তছনছ কৰিলে কেইবাটাও বাসগৃহ। আৰু আনফালে দেখুৱাইছোঁ, আমি দেখুৱাইছোঁ ইয়াৰ পলাশবাৰী মিৰ্জাৰ দৃশ্যাংক, আৰু আনফালে দেখুৱাইছোঁ এখন বাহনৰ ওপৰত কেনেকৈ বাগৰি পৰিল কিছুমান প্ৰকাণ্ড গছ, সেই দৃশ্যাংক আমি দেখুৱাইছোঁ। আমি আগন্তুক চাৰিদিনৰ আমি সেই দৃশ্যাংক দেখুৱাম। আগন্তুক চাৰিদিনৰ বতৰ বিজ্ঞান কেন্দ্ৰই যি এলাৰ্ট জাৰি কৰিছে, সেই এলাৰ্ট আমি দেখুৱাম। পুনৰ তাৰপিছত আমি সেই দৃশ্যাংক প্লে কৰিম, এটা এটাকৈ দৃশ্য আহিছে, আমি তাৰপিছত পুনৰ সেই দৃশ্যাংক আমি প্লে কৰিম। প্ৰথমে দেখুৱাই ল'ব বিচাৰিছোঁ, আমি এতিয়া দেখুৱাই ল'ব বিচাৰিছোঁ বতৰ বিজ্ঞান কেন্দ্ৰৰ যি এলাৰ্ট, সেই এলাৰ্ট দেখুৱাই ল'ব বিচাৰিছোঁ। এয়া চাওক, ছয় তাৰিখ অৰ্থাৎ আজি 6 তাৰিখে প্ৰচণ্ড ধুমুহা আৰু প্ৰচণ্ড বৰষুণ হ'ব, ইয়াত দেখিবলৈ পাইছে মধ্য অসমত বৰষুণ আৰু ধুমুহাৰ আগজাননী দিছে। আৰু 7 তাৰিখ, বিশেষকৈ 7 তাৰিখ অৰ্থাৎ কাইলৈ মধ্য অসমত প্ৰচণ্ড বৰষুণ হ'ব। নগাঁও, মৰিগাঁওকে আদি কৰি বিভিন্ন ঠাইত, গোলাঘাটতো আংশিক পৰিমাণে বৰষুণৰ প্ৰভাৱ পৰিব, আৰু উত্তৰ পূৰ্বাঞ্চলৰ আটাইকেইখন ৰাজ্যতে প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে বুলি এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এয়া হৈছে 7 তাৰিখৰ তথ্য। এই 8 তাৰিখৰ আমি তথ্যলৈ যাব বিচাৰিছোঁ। 8 তাৰিখেও হ'ব মধ্য অসমৰ অৰ্থাৎ নগাঁও, মৰিগাঁওকে আদি কৰি বিভিন্ন জিলা, শোণিতপুৰকে আদি কৰি বিভিন্ন জিলাত প্ৰচণ্ড বৰষুণ হ'ব, আৰু উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। আমি 9 তাৰিখৰ তথ্যলৈ আহিছোঁ। আমি 7 আৰু 8 তাৰিখৰ তথ্য জনালোঁ। 9 তাৰিখৰ তথ্য, 9 তাৰিখেও হ'ব প্ৰচণ্ড বৰষুণ, আৰু উত্তৰ পূৰ্বাঞ্চলৰ কেইবাখনো জিলাত, অৰ্থাৎ 7 তাৰিখ আৰু 8 তাৰিখৰ তুলনাত 9 তাৰিখে বৰষুণৰ প্ৰভাৱটো কম হ'ব, আৰু 10 তাৰিখেও বৰষুণৰ প্ৰভাৱটো আংশিকভাৱে কম হ'ব। কিন্তু 7 তাৰিখ অৰ্থাৎ কাইলৈ দিনটো প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে। কাইলৈ দিনটোত শোণিতপুৰ, নগাঁও, মৰিগাঁও আদি অঞ্চলত, বিশেষকৈ নামনি অসমত, ধুবুৰীত প্ৰচণ্ড বৰষুণ হোৱাৰ সম্ভাৱনা আছে কাইলৈ দিনটোত, অৰ্থাৎ 7 তাৰিখে বঙাইগাঁও, ধুবুৰীকে আদি কৰি বঙাইগাঁও, ধুবুৰী, গোৱালপাৰা,
শোণিতপুর, নগাঁও, মরিগাঁও ইত্যাদি জেলায় প্রচণ্ড বরষুণ হওয়ার, প্রচণ্ড ধুমুহা হওয়ার সম্ভাবনা আছে। আট তারিখের তথ্য যদি যাও, আট তারিখে প্রচণ্ড বরষুণ হব। উজনি বরষুণের প্রভাব কিছু কমিব যদিও মধ্য আর নামনি প্রচণ্ড বরষুণ আর ধুমুহা হওয়ার সম্ভাবনা আছে। আমি ন তারিখের তথ্য আমি দেখাইছো, ন তারিখে আংশিকভাবে সাত আর আট তারিখতকৈ ন তারিখের বরষুণের প্রভাব কিছু কম হব আর দশ তারিখের বরষুণের প্রভাব কম হব আংশিকভাবে সাত তারিখ আর আট তারিখের তুলনাত। আমি পুনের কইসো এই মুহূর্তের একটা বিশেষ খবর, সাত বরষুণ হব কিছু কম হব, দশ তারিখেও কিছু কম পরিমাণের বরষুণ হব নামনি আর মধ্য আর উজনি আংশিক পরিমাণে বরষুণ হব যদিও নামনির তুলনাত কম হব, উজনির তুলনাত নামনি নামনি বরষুণের প্রভাব বৃদ্ধি পাব আমি জানাইছো। এই মুহূর্তে আমি পুনের দেখাম, আমি সেই দৃশ্যাংশ আমি পুনের প্লে করিম। আজির দিনটির দৃশ্যাংশ আমি প্লে করে গেছি, আমি দেখাইছো এই দৃশ্যাংশ, পলাশবাড়ী মির্জার দৃশ্যাংশ আমি দেখাইছো। পলাশবাড়ী মির্জাত প্রচণ্ড ধুমুহা, ধুমুহার কালরূপ আর নামনি বিশেষকৈ ধুমুহায় কালরূপ সৃষ্টি করেছে, কালরূপ ধারণ করলে ধুমুহায়। আমি দৃশ্যাংশ আসছে, এই দৃশ্যাংশ আমি প্লে করে যাও। বতর বিজ্ঞান কেন্দ্রের এলার্ট জারি, প্রচণ্ড প্রচণ্ড গরমত জলাখলা খাই আছে জনতায়। তারপাছতেই মঙ্গলবার দিনটিতে এখন বিশেষ জাননী আহিল বতর বিজ্ঞান কেন্দ্রের তরফের পর। বতর বিজ্ঞান কেন্দ্রে জানালে যে বুধবার অর্থাৎ আজি প্রচণ্ড ধুমুহা আর বরষুণ হব। সচাকই আজি প্রচণ্ড ধুমুহা আর বরষুণ হল। আজি দিনের ভাগত পুয়ার পর প্রচণ্ড বরষুণ রাজ্যের কেতবোর জেলা হোজাই, নগাঁও, বঙ্গাইগাঁও, গোয়ালপাড়াকে আদি করে বিভিন্ন জেলা অর্থাৎ কামরূপ মহানগর, কামরূপ গ্রাম্য বিভিন্ন জেলার বরষুণ আর ধুমুহা হওয়া দেখা গেল। আমি দেখাই আছো দৃশ্যাংশ, আমি জানাইছো এই মুহূর্তে অঞ্চলত বরষুণ হয়েছিল বা ধুমুহায় যদি আপনার যদি ক্ষতি করেছিল তেনেহলে, আপনার অঞ্চলত যদি ধুমুহা হয়েছিল তেনেহলে কমেন্টের জড়িয়ে জানাক। আমি আপনার কমেন্টসমূহ পড়িবলৈ চেষ্টা করি, এই মুহূর্তে বিশেষ খবর আমি কমেন্টসমূহ পড়িম। আপনিও জানাক কমেন্টের জড়িয়ে আপনার ঠাইত, আপনার অঞ্চলত যদি বরষুণ হয়েছে, প্রচণ্ড বরষুণ হয়েছে, আপনার ঠাইতে যদি কিনকিনিয়া বরষুণ হয়েছে বা আপনার ঠাইতে যদি ধুমুহা হয়েছে, ধুমুহার আগজাননি যদি আপনি পাইছে তেনেহলে আপনি কমেন্টের জড়িয়ে জানাক। আপনার কমেন্টসমূহ আমি পড়িবলৈ চেষ্টা করি, এই মুহূর্তের বিশেষ খবর আমি জানাই আছো। আপনি কমেন্টের জড়িয়ে জানাক কোন ঠাইর পর আপনি কইছে সেয়া জানাক। যোরহাটত বরষুণ নাই হওয়া বলে লিখিছে জিন্টু হালোয়ে, বনমালী বৰুৱা লিখিছে বরষুণ আহক, তিনিচুকীয়াত বরষুণ নাই হওয়া বলে লিখিছে সংগীতা রয়, যদি বরষুণ হয়েছে তেনহলে সেয়া কমেন্টের জড়িয়ে জানাক। সেই কমেন্টসমূহ পড়িবলৈ আহিছে কমেন্ট, বিভিন্ন ঠাইৰ পৰা বিভিন্ন জনে লিখিছে কমেন্ট। আমি সেই কমেন্ট গোলাঘাটত বরষুণ নাই হওয়া বলে লিখিছে চন্দন হাজৰিকাই, উজনি বিভিন্ন জনে লিখিছে উজনি বরষুণ হওয়া নাই, আর বিভিন্ন জনে লিখিছে ধুবুরীত বরষুণ দিবল আরম্ভ করেছে, নলবারীত বরষুণ হওয়া নাই, আমি জানাইছো হাইলাকান্দিত কাছাড়ত নগাঁত বরষুণ হয়েছে বলে লিখিছে, নলবারীত বরষুণ হওয়া নাই বলে লিখিছে, বিভিন্ন ঠাইত বরষুণ ইতিমধ্যে নাই, এতিয়া বর্তমান বরষুণ নাই যদিও আজির দিনের ভাগত বরষুণ আর ধুমুহায় সৃষ্টি করলে যথেষ্ট সমস্যার, আমি জানাইছো এই মুহূর্তে ডাঙর খবর। দুর্গা গৌতমে লিখিছে গুৱাহাটীত বরষুণ হওয়া নাই, লক্ষিমপুরত বরষুণ হওয়া নাই বলে লিখিছে পল্লবী গগৈয়ে, তেজপুরত নাই বলে লিখিছে বরাই, লক্ষিমপুরত বলে লিখিছে, আর জিন্তু গগৈয়ে লিখিছে হানা বলে লিখিছে, বিপুল পালা লিখিছে নুমলীগড়ত এতালেকে হওয়া নাই কিন্তু হওয়ার সম্ভাবনা আছে বলে লিখিছে সঞ্জয় কুমারে, মরিগাঁওত এতালেকে দিয়া নাই কিন্তু দিয়ার সম্ভাবনা আছে বলে লিখিছে শিখা বৰায়,